This is a ভাল খবৰ মিলাপ্ৰীতিৰ এক ধৰ্মৰ যে বিভেদ চলি আছে ৰাজ্য তেনে সময়ত কিন্তু দুই বন্ধুৰ মাজত যে মিলাপ্ৰীতি সেই মিলাপ্ৰীতিয়ে দেখুৱাইছে এক নতুন নিদৰ্শন সম্প্ৰীতিৰ এক নতুন নিদৰ্শন দুই বন্ধুৱে ইজনে সিজনক পাই এতিয়া আবেগগত নষ্টালজিয়া হৈ পৰিল আৰু আবেগিক হৈ পৰিল দুই বন্ধু ইজনে সিজনক পুৰণি বন্ধু তেওঁলোক দুয়ো এজন মুছলিম ব্যক্তি আৰু এজন হৈছে হিন্দু এজন আব্দুল মালিক আৰু এজন হৈছে ৰজনী ভয়া দুয়ো এতিয়া ইজনে সিজনক লগ পাই আবেগিক হৈ পৰিল শৈশৱ কালৰ দুই বন্ধু এতিয়া একেলগে লগ হৈছে আৰু লগ পাই দুয়ো আবেগিক হৈ পৰিছে বন্ধু খুদিছে তুমি কেনে আছা বন্ধু সম্প্ৰতি সমাজত যে ৰাজনৈতিক প্ৰেক্ষাপটতে হওক বা সামাজিক প্ৰেক্ষাপটতে হওক যে ভেদাভেদৰ ধৰ্মক লৈ যি ভেদাভেদ দেখিবলৈ পোৱা যায় সেই ধৰ্মক এতিয়া ওপৰাই এই দুই বন্ধুৰ মিলনে এক সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে এয়া দেখিবলৈ পাইছে সমবায় সমিতিৰ চৌহদৰ ভিতৰত এনেদৰে লগ পাইছে দুই বন্ধু আৰু দুই বন্ধুৱে ইজনে সিজনক সাবুতি ধৰি আলিংগন কৰিছে দুই বন্ধু আবেগিক হৈ পৰিছে আব্দুল মালিক আৰু ৰজনী ভূঞা ইজনে সিজনক লগ পাই এনেদৰে আবেগিক হৈ পৰিছে নলতলিত এনেদৰে সমবায় সমিতিৰ যি চৌহদ সেই চৌহদত দুয়োৱে ইজনে সিজনক লগ পাইছে আৰু লগ পাই এনেদৰে আবেগিক হৈ পৰিছে নষ্টালজিক হৈ পৰিছে পুৰণি কথা তেওঁলোকে স্মৰণ কৰিছে সোঁৱৰি পুৰণি কথা সোঁৱৰি দুই বন্ধুৰ যি পুৰণি সময় আছিলে ভাল লগা সময় আছিলে সেই সময়ৰ কথা সোঁৱৰিছে আৰু এতিয়া দুয়ো দুয়োৰে মাজৰ খবৰ সুধিছে এতিয়া কেনে আছা বন্ধু এনেদৰে সুধিছে আবেগিক হৈ পৰিছে দুই বন্ধু আব্দুল মালিক আৰু ৰজনী ভূঞা এই দৃশ্য দেখিবলৈ পাইছে কলিয়াবৰ নলতলিৰ সমবায় সমিতিৰ এই দৃশ্য সমবায় সমিতিৰ ভিতৰত চৌহদত এনেদৰে দুই বন্ধু লগ হৈছে দুই শৈশৱৰ বন্ধু শৈশৱকাল একেলগে পাৰ কৰিছিলে দুই বন্ধুৱে কিন্তু সম্প্ৰতি ব্যস্ততাৰ বাবেই হওক বা বিভিন্ন অজুহাততেই হওক দুয়ো দূৰ আঁতৰি গৈছিল আৰু এই দুই যি দূৰত্বৰ ব্যৱধান আহি পৰিছিল সেই দূৰত্বৰ ব্যৱধানত এতিয়া ব্যৱধানৰ অন্তত এতিয়া দুয়োকে লগ পাইছে লগ পাই আলিংগন কৰিছে দুয়োকে এয়া মৰম এয়া সম্প্ৰীতিৰ নিদৰ্শন সমাজত যি সাম্প্ৰদায়িক বিভেদ চলি আছে হিন্দু মুছলমানক লৈ যি খোৱা কামোৰা হৈ আছে টনা আজোৰা হৈ আছে এনে দৃশ্য ওফৰাই আজিৰ দিনটোত এক যুগাত্মক ছবি বুলি ক'ব লাগিব এখন ইতিবাচক ছবি আজিৰ দিনটোৰ এখন ইতিবাচক ছবি এই দৃশ্য কলিয়াবৰ নলতলিৰ দৃশ্য ইজনে সিজনক সিজন বন্ধুক ৰজনী ভূঞা আৰু আব্দুল মালিকে ইজনে সিজনক লগ পাইছে আৰু লগ পাই এনেদৰে আলিংগন কৰিছে ইজনে সিজনক মৰম যাচিছে ইজনে সিজনৰ খবৰ সুধিছে আৰু শৈশৱৰ কথা মনত পেলাই এনেদৰে আবেগিক হৈ পৰিছে এই দৃশ্য এতিয়া সকলোকে আবেগিক কৰি তুলিছে যিসকলে এই দৃশ্য দেখিবলৈ পাইছে সকলোকে এতিয়া এই দৃশ্যই আবেগিক কৰি তুলিছে দেখিছে কিদৰে এনেদৰে ইজনে সিজন বন্ধুক সাবতি ধৰিছে এয়া সম্প্ৰীতিৰ নিদৰ্শন যি সম্প্ৰীতিৰ নিদৰ্শনে আজিৰ সমাজত কোনো ধাৰ্মিক বা সাম্প্ৰদায়িক যি বিভেদ সেই বিভেদক কিন্তু ওফৰাই তুলিছে সেই বিভেদৰ পৰা আঁতৰি এক নতুন দৃষ্টিভংগীৰে এই দৃশ্যক যদি আমি চাওঁ এক ইতিবাচক দৃশ্য আজিৰ দিনটোত এক ইতিবাচক খবৰ বুলি ক'ব লাগিব আজিৰ সমাজত আজিৰ সময়ত এক ইতিবাচক খবৰ যি সময়ত সামাজিক মাধ্যমেই হওক বা অন্যান্য ৰাজনৈতিক প্ৰেক্ষাপটেই হওক সামাজিক প্ৰেক্ষাপটেই হওক হিন্দু মুছলমান বা ধৰ্মক লৈ জাতি সম্প্ৰদায়ক লৈ বিভিন্ন ধৰণে বিভিন্ন নেতিবাচক মন্তব্য কৰে কিন্তু এনে মন্তব্যৰ পৰা আঁতৰি এই দুই বন্ধুৱে শৈশৱৰ যি মিলাপ্ৰীতি শৈশৱৰ যি মৰম স্নেহ সেই মৰম স্নেহ আজিও সামৰি ৰাখিছে যাৰ বাবে এনেদৰে বহু বছৰৰ মূৰত এনেদৰে লগ পায় দুই বন্ধু এতিয়া আবেগিক হৈ পৰিছে আৰু এই দৃশ্য দেখিবলৈ পাইছে কলিয়াবৰ নলতলিৰ সমবায় সমিতিৰ চৌহদৰ ভিতৰত দৃশ্য এই দৃশ্য দেখি সকলোৱে এতিয়া আবেগিক হৈ পৰিছে আৰু সকলোৱে এই দৃশ্যক এনেদৰে দেখিবলৈ পোৱা গৈছে দুই বন্ধু আব্দুল মালিক আৰু ৰজনী ভূঞা এই দুই বন্ধুৱে এতিয়া সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে ব্যস্ততাৰ বাবেই হওক অন্যান্য কাৰণেই হওক দুই বন্ধুৱে আঁতৰি আছিল বহুদিনৰ মূৰত দুই বন্ধুৰ মিলন হৈছে আৰু দুই বন্ধুৰ মিলনত এতিয়া ইজনে সিজনক সাবতি ধৰিছে ইজনে সিজনৰ খবৰ সুধিছে পুৰণি বন্ধু আব্দুল মালিকক এতিয়া লগ পাইছে ৰজনী ভূঞাই আৰু বহুদিনৰ পিছত একেলগে আব্দুল মালিক আৰু ৰজনী ভূঞা একেলগ হৈছে বহুদিনৰ পাছত লগ পাই দুই বন্ধু আবেগিক হৈ পৰিছে আৰু এই দৃশ্য নলতলি সমবায় সমিতিৰ সোণালী জয়ন্তী অনুষ্ঠানৰ দৃশ্য আৰু সোণালী জয়ন্তী অনুষ্ঠানত এনেদৰে দুই বন্ধুৰ মহামিলন ঘটিছে আৰু টাইমেটৰ আগত বিৱৰণ দিছে কিদৰে তেওঁলোকে দিনবোৰ পাৰ কৰি আহিছিল
হিন্দু মুসলমানক লৈ যি সকল লোকে এই সময়ত সংঘাত সৃষ্টি কৰি আহিছে সেই সকল লোকে এই দৃশ্যটো চাওক এই খবৰটো চাওক হিন্দু মুসলমান দুই বন্ধু এটা দি গল সমাজক এক সুন্দৰ বাৰ্তা আজিৰ দিনটোৰ এক ভাল খবৰ এই সমাজক এক সুন্দৰ বাৰ্তা দি গল এই দুই বন্ধুৱে কি কৈছে টাইমেটৰ আগত দুই বন্ধু একেলগ হৈ শৈশৱৰ দুই বন্ধু একেলগ হৈ আজিৰ দিনটো টাইমেটৰ আগত কেনেদৰে আৱেগিক হৈ পৰিছে কেনেদৰে পুৰণি সময়ক স্মৰণ কৰিছে তেওঁলোকে আমি সেই ভাইছ আগবঢ়াম হয় বহুত দিনৰ মূৰত পালোঁ বন্ধুৰ খা খবৰ ভালেই নহয় অঁ এতিয়া ঘৰতেইতো ঘৰ পৰা আহি এতিয়া ঘৰতে আছে আৰু ক'লৈ পৰা নোলায় হ্যাঁ আৰু সেইকাৰণে লগ নাপাওঁ আৰু তেখেতে মই বহুত দিনৰ ইয়াতে সমবায় সমিতিত 73 চনৰ পৰা ইয়াত ঘূৰি এতিয়ালৈকে ঘূৰি আছোঁ চিয়াৰ কালেকশ্যন এই সমবায় প্ৰতিষ্ঠা এখেতে মই কৰা হ্যাঁ লগত আৰু ৰাইজো আছিলে ৰজনী ভূঞা এখেতৰ নাম হ'ল আব্দুল মালেক মোৰ ঘৰ নলপলি তেখেতৰ এক নম্বৰ বৰগুলি লগ পাই মিলিছোঁ আৰু দুই বন্ধুৱে আৰু ভাল লাগিছে দুবাৰ হজত গ'লোঁ দোকান ল'ৰাক দি থৈ গৈছিলোঁ আৰু আহিছে মোৰ ঘৰত এক নম্বৰ বৰগলি যেতিয়া লক্ষ্ণাবন্ধাৰ কটা মৰা লাগিছিল তেতিয়া মই 2 নম্বৰ বৰগলি মানে চাপ মাৰি এই অঞ্চলত মই আছিলোঁ ৰাতি তাতে মই শুনিলোঁ যে লক্ষ্ণাবন্ধাতে অসমীয়া আৰু বঙালী কথা মৰা লাগিছে তেতিয়া মোক মানে মহাত মুঞ্চী আৰু তাহে গাঁওবুঢ়াই আনি হাতীবন্ধাত মোক থৈ গৈছিল তাৰপৰা ৰাতি 10টা বজাত আৰু তেতিয়াৰ পৰাই মোৰ মিয়া অসমীয়া কোনো মোৰ লগত জাতি ভেদ নাই সকলো লগতে মোৰ মিয়া আৰু সকলোৱে মোক ভাল পায় মালিকৰ নাম ক'লেই তোৰ বন্ধু হয় বুলি আৰু মই বৰঘুলিলে নগ'লে গোটেই খবৰ লয় তিৰোতা মানুহ ল'ৰা ছোৱালীয়ে আৰু মই চাইকেল চলাই গ'লে পেডেল মাৰিব নালাগে মানে পেডেলত ভৰি দিলে কেৰিয়াত মানে ল'ৰা ছোৱালীয়ে ঠেলি ঠেলি ইখন গাঁৱৰ পৰা সিখন গাঁও চাচা আমি হিন্দু মুছলিম ভাই ভাই চলি আছোঁ আমাৰ ঘৰ একেলগে আমাৰ ঘৰ এক নম্বৰ বৰগলি এতিয়া নলতুলি মিটিঙলৈ আহিছোঁ এইজনে লগ পাই সুধি সোধা পোচা কৰিলে চব ভালেই আমাৰ কোনো হিংসা নাই আমাৰ চবেই ভাল পায় বুলি যায় Thank you.